ভাল ছোৱালী, মাজনী ভাল ছোৱালী। চিঞৰি চিঞৰি কথা নকবা, এতিয়া তুমি ডাঙৰ হলা। ল'ৰাবোৰৰ মাজত হাঁহিবোৰ উৰুৱাই নিদিবা। ছোৱালী যে, তুমি সাৱধানে ফুৰিবা। কথাত কথা গজি তোমাৰ বদনাম ওলাব। মাজনী মোৰ ভাল ছোৱালী, দুপাত্তাত ছেফটি পিন ভালকৈ লগাবা, নহলে যে গলিটোৰ চুকত ফিচিয়া হাঁহিবোৰে কুণ্ডলি পকাব। কাহিলি পুৱাতে এৰিবা শোৱা পাতি, নহলে কেনেকৈ নহবা নতুন ঘৰৰ লক্ষ্মী বোৱাৰী। ভাল ছোৱালীবোৰে কোনো কথাতে প্ৰতিবাদ নকৰে, শতাব্দী প্ৰাচীন বাট এটাৰে সিহঁতে খোজ দিয়ে। আৰু এদিন এটি খবৰ হয় বিয়পে, যৌতুকৰ দাবীত বাট হেৰুৱাই চিলিং ফেনত ওলমি থাকে। সেয়াই আছিল তাইৰ জীৱনৰ প্ৰথম প্ৰতিবাদ, কিয়নো আমাৰ মাজনী যে ভাল ছোৱালী আছিল।